কাৰ আপত্তি নাই যে কোনোবাই ধেমাজি কোনোবাই লক্ষীমপুৰৰ পৰা নলবাৰী যাব, নলবাৰীৰ পৰা কোনোবাই ধুবুৰী যাব, ধুবুৰীৰ পৰা কোনোবাই তিনিচুকীয়াত যাব। মুঠৰ ওপৰত আমাৰো ক্ষতি হ'ব নালাগে, আপোনালোকৰো ক্ষতি হ'ব নালাগে। আমাৰ মানে কোন? মোৰ নহয়, ৰোগীসকলৰ। কাৰণ আমি যেনেকে ৰোগীসকলৰ কথাটো আটাইতকৈ বেছি আমি চিন্তা কৰিব লাগে, সেইকাৰণে 2 অক্টোবৰৰ পৰা আমি এই সুবিধাটো প্ৰথম আৰম্ভ কৰিম। দেশত ক'তো নাই, কৰ্মচাৰীক ইমান সুবিধা কৰি দিয়া চৰকাৰ দেশত ক'তোৱে নাই। চাকৰিও বিনা পইচাত, এপইণ্টমেণ্টো বিনা পইচাত, চববিলাক থকাৰ উপৰি 1 লাখতকৈ চাকৰি। এতিয়া আমি নেক্সট ষ্টেপলৈকে যাব খুজিছোঁ যে নিজে নিজৰ ট্ৰেঞ্চফাৰ অৰ্ডাৰটো উলিয়াই লোৱা, যে আপোনালোকে, মই লক্ষীমপুৰত যাব খুজিছোঁ, মই নলবাৰী। খালি আমাৰ কাৰো অসুবিধা হ'ব নালাগে। আৰু একেটা সুবিধা ইৰিগেশ্যন ডিপাৰ্টমেণ্টতো থাকিব, PWDটো থাকিব, খালি অফিচাৰৰ ক্ষেত্ৰত এই সুবিধাটো নাথাকে, কাৰণ অফিচাৰসকলক আমি এটা বেলেগ ধৰণে নিযুক্তি দিব লাগে। কিন্তু তৃতীয় আৰু চতুৰ্থ শ্ৰেণীত কাম কৰা সকলোকে এইবাৰ আমি এইটো সুবিধা দিব খুজিছোঁ যে আপোনালোকে যাতে নিজেই নিজৰ ভিতৰত মিউচুৱেল ট্ৰেঞ্চফাৰ কৰি ল'ব পাৰে। অফিচতো যাব নালাগে, DME তাতো যাব নালাগে, DHSৰ তাতো যাব নালাগে। খালি আমি প্ৰত্যেক 2 মাহৰ মূৰে মূৰে কম্পিউটাৰত যিমান এপ্লিকেশ্যন আছে আমি অৰ্ডাৰখিনি অট'মেটিক উলিয়াই দিম, যে এভ্ৰি 2 মাহ নতুন নতুন অৰ্ডাৰ প্ৰত্যেক 2 মাহত ওলাই থাকিব। এইবাৰ মই মিউচুৱেলত সংগী নাপালোঁ, অহাবাৰ পাম, অহা 2 মাহত আবেদন কৰিব পাৰিম, তাৰ পিছৰ 2 মাহত পাম, তাৰ পিছৰ 2 মাহত আবেদন কৰিব পাৰিম, আৰু নিজৰ ভিতৰতে আমি মিলা মিছা কৰি ৰাখিব পাৰিম। আজিয়ে বুক কৰি থৈ দিব পাৰে, যাতে বেলেগক নিদিয়ে যে তোৰ জেগাত মই যাম, মোৰ জেগাত তই যাবি। আজিয়ে বুক কৰি থৈ দিলেও কথা নাই, কিন্তু আপোনালোকে এই সুবিধা 1 বছৰ পিছত পাব, কাৰণ প্ৰথম জইন কৰাৰ লগে লগে জইন কৰা ছোৱালীক আমি ট্ৰেঞ্চফাৰ নিদিওঁ। যিসকলে 1 বছৰ পূৰা কৰিলে তেওঁলোকক এই সুবিধাটো দিম। অহা 2 অক্টোবৰৰ পৰা আপোনালোকেও এই সুবিধাটো ল'ব পাৰিব। আজিয়ে বুক কৰি থৈ দিলে হ'ল, তেতিয়া অহা 2 অক্টোবৰত আমাৰ নিজে নিজে ওলাই যাব। কোনেও ট্ৰেঞ্চফাৰ পষ্টিং বিচাৰি MLA, মন্ত্ৰী, বিষয়া আপোনালোকে ক'তো ঘূৰি নাথাকিব। কাৰণ আমাৰ এটাই কথা যে মই যিমান পাৰোঁ প্ৰশাসনত স্বচ্ছতা আনিব খুজিছোঁ, যাতে কোনো কষ্ট নহয়, কাৰো ওচৰত কোনো মানুহ যাব নালাগে, যিটো ন্যায় পাব লাগে সেই ন্যায়টো যাতে নিজে নিজে পাব পাৰে। আৰু এনেকুৱা সুবিধা আগত অসমত কোনো চৰকাৰৰ দিনত কোনেও আগতে পোৱা নাই। প্ৰথমবাৰৰ বাবে আমি এই সুবিধা চৰকাৰী কৰ্মচাৰীসকলক দিবলৈ সিদ্ধান্ত লৈছোঁ, আৰু 2 অক্টোবৰৰ পৰা আমি ইয়াক কাৰ্যক্ষম কৰিম। আমাৰ পুনৰ এবাৰ মই আজি নিযুক্তি পোৱা সকলোকে অভিনন্দন জনাইছোঁ, লোকসেৱা আয়োগকো অভিনন্দন জনাইছোঁ যে যোৱা কেইটামান বছৰত যথেষ্ট নিযুক্তি হ'ব পাৰিছে। মোৰ কাৰণেও আজি দিনটো খুব গুৰুত্বপূৰ্ণ, কাৰণ যিটোৱে নেক্সট এপইণ্টমেণ্ট দিম তেতিয়ালৈকে 1 লাখ হৈ যাব। অৰ্থাৎ আজি আমি 99,097টাত ভৰি দিছোঁ, আৰু 3টা দিলে 1 লাখ হৈয়ে যাব, আৰু 40-50 হাজাৰ নিযুক্তি অহা বছৰৰ ভিতৰত আমি কৰিবৰ কাৰণে গৈ আছোঁ। কিছুমান কাম, যিবিলাক কাম আমাৰ ৰাজ্যখনত আগতে কেতিয়াও হোৱা নাছিল, তেনেকুৱা কামবিলাক হোৱাটো আমাৰ বাবে খুব আনন্দৰ বিষয়। মই আজি আপোনালোকক অভিনন্দন জনাইছোঁ। মেডিকেল কলেজখিনিও খুব কষ্টত আছিলে, আজিৰ পিছত আমাৰ মেডিকেল কলেজখিনিও বহু পৰিমাণে ৰেহাই পাব। আমি খুব কম দিনৰ ভিতৰতে চিকিৎসা মহাবিদ্যালয়খিনিত, বিশেষকৈ এই 3টাত কাৰিকৰীত 422টা পদ আছে, চতুৰ্থ শ্ৰেণীত 657টা আছে, আৰু তৃতীয় শ্ৰেণীত 320টা আছে। আমাৰ 4খন মেডিকেল কলেজে এই পোষ্টখিনি নোহোৱাৰ কাৰণে কষ্ট খাই আছে। DME মহোদয়ক মই অনুৰোধ কৰিম যেনে তেনে অক্টোবৰৰ ভিতৰত টেকনিকেল 422টা যাতে নিযুক্তি আমি দিব পাৰোঁ, কাৰণ নহ'লে গোটেইকেইখন মেডিকেল কলেজত কষ্ট হৈ আছে। এই 422টা নিযুক্তি দিয়ক, আৰু মাৰ্চৰ আগতে তৃতীয় শ্ৰেণীৰ 320টা আৰু চতুৰ্থ শ্ৰেণীৰো 657টা নিযুক্তি দিয়ক, যাতে আমাৰ 4খন মেডিকেল কলেজৰ প্ৰিন্সিপালসকলে কিছু সকাহ লাভ কৰিব পাৰে, নহ'লে তেওঁলোকৰ বহুতখিনি কষ্ট হৈ আছে। পুনৰ এবাৰ সকলোকে অভিনন্দন জনাই মই মোৰ বক্তব্যৰ সামৰণি মাৰিছোঁ। আজি যিসকলে নিযুক্তি পালে এটা কথাই ক'ম যে আমাক পঢ়া শুনা কৰাওঁতে দেউতা মায়ে আমাৰ কাৰণে বহুত কষ্ট কৰিছে, সেইকাৰণে সকলোৱে যাতে দেউতা মাক আমি
যেনে তেনে চাও। এতিয়া দেউতামার কথা উলাওতে মই নতুন এটা কথা কব খুজিছো। ইমান দিনে আমার সরকারের যেতিয়া কোনোবা এজন কর্মচারী মৃত্যু হয়, গোটে কম্পেনসেট যেটো টকা অকল ঘৈণীয়েকগৰাকীয়ে পাইছিল, এতিয়া আমি নতুনকৈ এটা ব্যবস্থা করব খুজিছো যে 20% বৃদ্ধ দেউতাক মাকে পাব, 80% ঘৈণীয়েকগৰাকীয়ে পাব। তা নহলে কেতিয়াবা কেতিয়াবা মই দুঃখ দিব নোৱাৰো, বহুত যুবক যুবতী ডেকা বয়সতে কেতিয়াবা এক্সিডেন্ট আদিত মৃত্যু হয়, স্বাভাবিকভাবে ঘৈণীয়েকগৰাকীয়ে ক'ৰবাত বিবাহ পাশত আবদ্ধ হয়, এইটো কোনো বেয়া কথা নহয়, আমি তাক ভাল বুলিয়ে কওঁ। কিন্তু যেতিয়া ছোৱালীজনী বেলেগ এটা পৰিয়ালত গুচি যায়, বৃদ্ধ দেউতাক মাকৰ, মৃত ল'ৰাজনৰ দেউতাক মাকৰ খুব কষ্ট হয়। আমি অসম চৰকাৰত কি কৰোঁ, কম্পেনচনেট এপইণ্টমেণ্ট আমি বন্ধ কৰিছোঁ। কিন্তু এজন ব্যক্তিৰ চাকৰিৰ সময়ত মৃত্যু হ'লে চাকৰি থকা কাল চোৱালৈকে আমি গোটেই দৰমহা দি থাকোঁ। কিন্তু দৰমহাটো কাক দিওঁ, ঘৈণীয়েকগৰাকীক দিওঁ। এইবাৰৰ পৰা আমি নিয়ম কৰিছোঁ যে 80% দৰমহা আমি ঘৈণীয়েকগৰাকীক দিম আৰু 20% দৰমহা আমি দেউতাক মাকক আমি দিম, যাতে খুব ধুনীয়াকৈ দেউতাক মাকেও এটা ভাল জীৱন লৈ থাকিব পাৰে আৰু ছোৱালীগৰাকীৰো যাতে মংগল হয়। এই কথাখিনি মই উল্লেখ কৰাৰ মূল কাৰণটোৱে হ'ল এইটো যে আমি খুব আমাৰ জীৱনত খুব সংবেদনা থাকিব লাগে, আমি সেনচিটিভ হ'ব লাগে। দেউতা মাই আমাক পঢ়ুৱাই কষ্ট কৰি ইমানখিনি ডাঙৰ কৰিলে। কেতিয়াবা আমি ল'ৰাসকলে যেতিয়া বিয়া বাৰু কৰোঁ, ল'ৰা ছোৱালীক স্কুলত পঢ়াবলগীয়া হয়, সমস্যাত আমি চবেই থাকোঁ, দেউতা মাৰ কথা পাহৰি যাওঁ। এইটো যাতে আমি অকণমান নিজক সদায় টিপি থাকোঁ আঙুলি দি যে মোৰ দেউতা মাৰ প্ৰতি মোৰ দায়িত্বটো পালন কৰিছোঁ নে নাই। আৰু আমি সকলো ল'ৰাই যদি নিজৰ দেউতা মাৰ প্ৰতি দায়িত্ব পালন কৰোঁ, কোনো দেউতাক মাকে বৃদ্ধাশ্ৰমত থাকিব নালাগে। আজি আমি আমাৰ দায়িত্ব পালন নকৰোঁ কাৰণে দেউতা মা বৃদ্ধাশ্ৰমত থাকিব লাগে আৰু আইতাসকলক দেখিলে মনটো বেয়া হৈ যায়। সেইকাৰণে মই সকলো চৰকাৰী আজি যোগদান কৰা কৰ্মচাৰীসকলক, বিষয়াসকলক মই অনুৰোধ কৰিম যাতে আপোনালোকে জীৱনৰ প্ৰতিটো ক্ষণতে নিজৰ দেউতা মাই আমাক এই পৰ্যায়লৈকে লৈ আহিলে। মই জানো যে এগৰাকী ছোৱালীক নাৰ্ছ পঢ়াবৰ কাৰণে, ইঞ্জিনিয়াৰ পঢ়াবৰ কাৰণে দেউতাক মাকে কিমান কষ্ট কৰে। আপোনালোকে যাতে কোনো সময়তে দেউতাক মাক কষ্ট পাব নিদিয়ে, প্ৰথম সকলোৱে থাকে, লাহে লাহে বিয়া বাৰু হোৱাৰ পিছত, নিজৰ ল'ৰা ছোৱালী হোৱাৰ পিছত আমাৰ বিষয়বিলাক অলপ কমপ্লিকেটেড হৈ গৈ থাকে। এটা কথা মই সদায় অনুৰোধ কৰিম যে মোৰ ল'ৰা ছোৱালীৰ পৰা মই যেনেকুৱা মৰম আশা কৰোঁ, মোৰ পৰাও মোৰ দেউতা মাই তেনেকুৱাই মৰম আশা কৰে। ইট ইজ এ চাইকেল অফ লাভ। আমি সদায় মনত ভাবি থাকোঁ যে মোৰ ল'ৰাটোক লৈ মই খেলি থাকোঁ, ফূৰ্তি কৰি থাকোঁ, আৰু মই মনত ভাবি থাকোঁ যে মোৰ ল'ৰাটোৱে মোক সদায় এনেকৈ মৰম দি থাকিব। কিন্তু মোৰ ল'ৰাটোক মৰম কৰি থকাৰ সময়ত অকণমান সময়ৰ কাৰণে মই পাহৰি যাওঁ যে মোৰ দেউতা আৰু মাৰ বুকুখনো ফুদা হৈ আছে, মোৰ অপেক্ষাত তেওঁলোকে ৰখি আছে। গতিকে নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি দায়িত্ব পালন, নিজৰ পৰিয়ালৰ প্ৰতি দায়িত্ব পালন, লগতে নিজৰ দেউতাক মাকৰ প্ৰতিও দায়িত্ব পালন, ইয়ে জীৱন একোটা সফল কৰি তোলে। ই আমাক এটা সাৰ্থক জীৱনৰ অধিকাৰী কৰি তোলে, আমাক একোজন পূৰ্ণাংগ মানুহ কৰি তোলে। আৰু যি ল'ৰা ছোৱালীয়ে নিজৰ দেউতাক মাকক সন্মান কৰে, সি কাৰ্যালয়তো কেতিয়া